নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ ফ'ৰ লেচন নম্বৰ ওৱানৰ দ্য অল্ভ এণ্ড দ্য লেম্প, এই ষ্টৰিটোৰ বাকী ৰোৱা প্ৰশ্ন উত্তৰ অৰ্থাৎ শেষৰ প্ৰশ্ন উত্তৰকেইটা। আৰু এইখিনিতে কৈ থওঁ, যদি কোনোবাই পোনপ্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটোলৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বুটামটো অন কৰি থ'ব, যাতে মই দিয়া নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকৰ মোবাইললৈ যায়। আৰু আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকৰ লগতে যাতে আন আন ছাত্ৰ ছাত্ৰীসকলো এই ভিডিঅ'ৰ জৰিয়তে উপকৃত হয়, তেন্তে মোৰ এই ভিডিঅ'টো লাইক কমেণ্ট লগতে শ্বেয়াৰ কৰি দিব। তেন্তে পলম নকৰি আহক, আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি আলোচনা কৰিব লগা কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 13। কুৱেশ্যন নম্বৰ 13 এ আমি আজি আৰম্ভ কৰিম। কুৱেশ্যন নম্বৰ 13 এত কৈছে, লেটছ ৰিড এ ফিউ ৱৰ্ডছ উইথ চাইলেণ্ট লেটাৰ্ছ। লেটছ ৰিড, আহা পঢ়ো, এ ফিউ ৱৰ্ডছ, কেইটামান শব্দ পঢ়ো বুলি কৈছে, উইথ চাইলেণ্ট লেটাৰ্ছ। চাইলেণ্ট মানে মনে মনে থকা, মনে মনে থকা আখৰ লগা, অৰ্থাৎ কোনবোৰ আখৰনো মনে মনে থাকে, বা আমি যদি ক'বলৈ যাওঁ কোনবোৰ আখৰ উচ্চাৰণ নহয়, তেনেকুৱা আখৰ থকা শব্দ আমি আজি পঢ়ো আহা বুলি কৈছে। এই ছবিখনত চোৱাচোন, ছোৱালী এজনী আৰু ল'ৰা এটাই কথা বতৰা পাতিছে। ইয়াত 1, 2, 3 তেনেকৈ কি কৈছে, বাবলছৰ ভিতৰত আমাৰ শব্দ বাক্য কিছুমান দি দিছে। প্ৰথমতে 1ত দিছে, ছোৱালীজনীয়ে কিবা এটা কথা কৈছে। তেন্তে ছোৱালীজনীয়ে কি কথা কৈছে আমি চাওঁ আহা। ছোৱালীজনীয়ে কৈছে, ডু ইউ ন' চম লেটাৰ্ছ আৰ চাইলেণ্ট ইন চম ৱৰ্ডছ। ছোৱালীজনীয়ে ল'ৰাটোক কি বুলি কৈছে, ডু ইউ ন', তুমি জানানে, চম লেটাৰ্ছ আৰ চাইলেণ্ট, কিছুমান কি হয়, চাইলেণ্ট হৈ থাকে, কি হৈ থাকে, লেটাৰ্ছবিলাক, কিছুমান বৰ্ণ বা আখৰ উচ্চাৰণ নহয়, মনে মনে থাকে বুলি কৈছে। ইন চম ৱৰ্ডছ, কিছুমান শব্দ, অৰ্থাৎ কিছুমান শব্দত কিছুমান আখৰৰ উচ্চাৰণ নহয়, সেই কথা তুমি জানানে। আৰু এই কথা কাক কাক সুধিছে, ছোৱালীজনীয়ে ল'ৰাটোক সুধিছে। তেতিয়া ল'ৰাটোৱে কৈছে, ডেটছ এমেজিং, অ' সেইটো বৰ আচৰিত কথা দেখোন, কেনেকুৱা ধৰণৰ কথা, ল'ৰাটোৰ মানে কি হয়, উৎসুক হৈছে, জানিব বিচাৰিছে কেনেকুৱা ধৰণৰ কথা। তেতিয়া 3 নম্বৰত ছোৱালীজনীয়ে কৈছে, চোৱা, লেটছ ৰিড চম অফ দিছ ৱৰ্ডছ, আহা আমি পঢ়ো তেনেকুৱা ধৰণৰ কিছুমান শব্দ, উইডাউট চেয়িং দ্য আণ্ডাৰলাইন লেটাৰ, সেই আণ্ডাৰলাইন তলত আস্তানি দিয়া আখৰকেইটা উচ্চাৰণ নকৰাকৈ। অৰ্থাৎ ছোৱালীজনীয়ে কেইটামান শব্দ দি দিছে আৰু শব্দকেইটাৰ তলত এটা এটা আখৰৰ তলত আস্তানি দিছে, আৰু সেই আখৰকেইটা উচ্চাৰণ নকৰাকৈ আমি তলৰ শব্দকেইটা পঢ়ো আহা বুলি কৈছে। অৰ্থাৎ যিকেইটা আখৰৰ তলত আস্তনা আছে, সেই আখৰকেইটা হ'ব আমাৰ চাইলেণ্ট লেটাৰ, অৰ্থাৎ এই আখৰবিলাক কি হয়, উচ্চাৰণ নহয়, কিন্তু শব্দটো গঠন কৰোঁতে, অৰ্থাৎ সেই শব্দটো সম্পূৰ্ণ হ'বলৈ সেই আখৰকেইটাৰ প্ৰয়োজন আছে। তেন্তে আহা, তলত দিয়া আমি এই ৱৰ্ডকেইটা পঢ়ি চাওঁ। মই তোমালোকৰ আগত পঢ়ি দিম, মোৰ লগত তোমালোকেও পঢ়িবলৈ চেষ্টা কৰিবা, আৰু কেনেকৈনো এই শব্দটোৰ এই আখৰকেইটা উচ্চাৰণ নহয় সেইটো কথা মন কৰিবা। তেন্তে আহা আৰম্ভ কৰোঁ। প্ৰথমত আছে লেম্প, ইয়াত কি হয়, বিটো যদিও আছে, বি এ লেটাৰটো উচ্চাৰণ হয়। তাৰপাছত আছে টম, তাৰপাছত আছে প্লামাৰ, আমি প্লাম্বাৰ বুলি কৈ দিওঁ বহুতে, কিন্তু প্লাম্বাৰ নহয়, প্লামাৰ। তাৰপাছত দিছে বোম, ইয়াৰ পাছত আছে কম, আৰু শেষৰটো দিছে ক্ৰম। মই আকৌ এবাৰ পঢ়ি শুনাইছোঁ, লেম্প, টম, প্লামাৰ, বোম, কম, ক্ৰাম, এইকেইটা হৈছে ৱৰ্ডকেইটা, আৰু এই ৱৰ্ডকেইটাত থকা এই আণ্ডাৰলাইন কৰি দিয়া লেটাৰকেইটা হৈছে চাইলেণ্ট লেটাৰ, অৰ্থাৎ আমি যেতিয়া সেই শব্দটো উচ্চাৰণ কৰিম, সেই শব্দটো উচ্চাৰণ কৰা সময় এই লেটাৰকেইটা উচ্চাৰণ কৰিব নালাগে। ইয়াৰ পাছত আলোচনা কৰোঁ কুৱেশ্যন নম্বৰ 13B। 13B দিছে, টিক দ্য ৱৰ্ড ইউ হিয়েৰ, টিক দিব দিছে, টিক মাৰ্ক দিব দিছে দ্য ৱৰ্ড, সেই শব্দটো ইউ হে, যিটো তুমি শুনা পোৱা, অৰ্থাৎ যিটো শব্দ তুমি সম্পূৰ্ণ আখৰকেইটা শুনা পোৱা, সেই শব্দটো তোমাক টিক মাৰ্ক দিব দিছে। তেন্তে প্ৰথমতো পঢ়ি চাওঁ, 1 নম্বৰ দিয়া আছে লেম, লেম, 2 নম্বৰ দিয়া আছে দাম, দাম। ইয়াত এটা কথা মন কৰা, লেম বুলি কওঁতে শেষত পটো উচ্চাৰণ হয়, আৰু লেম বুলি কওঁতে আনহাতে বি উচ্চাৰণ নহয়। 2 নম্বৰত দাম বুলি কওঁতে DUMP, ইয়াত পি উচ্চাৰণ হয়,
আৰু DUMB ডাম বুলি কওঁতে বি উচ্চাৰণ নহয়। অৰ্থাৎ লেম্প আৰু ডাম ইয়াত পি আখৰকেইটাৰ উচ্চাৰণ হয়, আনহাতে লেম্প আৰু ডাম বুলি কওঁতে বি আখৰকেইটা উচ্চাৰণ নহয়। অৰ্থাৎ লেম্প আৰু ডাম ইয়াত কি হয়, বি আৰু ডাম ইয়াতো বি আখৰটো চাইলেণ্ট লেটাৰ হয়। ঠিক তেনেদৰে আমি আন কিছুমান চাইলেণ্ট লেটাৰ পাওঁ, ধৰা হওক আৱাৰ, ইয়াত আৱাৰ বুলি কওঁতে HOUR আছে, কিন্তু ইয়াত আমাৰ হাৱাৰ নকয়, আৱাৰ বুলি কোৱা হয়, এইচৰ উচ্চাৰণ নহয়। অনেষ্ট, অনেষ্ট বুলি কওঁতে প্ৰথমৰ আখৰটো এইচ আছে, কিন্তু ইয়াত হনেষ্ট কেতিয়াও নহয়, ইয়াত এইচটো হয় চাইলেণ্ট লেটাৰ, আৰু ইয়াৰ পাছত যিকেইটা আখৰ আছে তাতহে আমাৰ অনেষ্ট এই উচ্চাৰণটো হয়। ঠিক তেনেদৰে ন' বুলি কোৱাৰ লগে লগে KNOW-ত কেটো উচ্চাৰণ নহয়, কে ন' বুলি আমি নকওঁ, আমি অকল ন' বুলি কওঁ। তেনেদৰে আমাৰ কি কোৱা হয়, চাইলেণ্ট লেটাৰবিলাক আমি উচ্চাৰণ নকৰাকৈ এটা এটা ৱৰ্ড পঢ়িব লগা হয়। তেন্তে আমি এটা কথা গম পালোঁ, যি ৱৰ্ডত এটা লেটাৰ যেতিয়া উচ্চাৰণ নহ'ব, সেই উচ্চাৰণ নোহোৱা লেটাৰটোকে আমি চাইলেণ্ট লেটাৰ বুলি কোৱা হয়। ইয়াৰ পাছত আমি আলোচনা কৰোঁ কুৱেশ্যন নাম্বাৰ 14। কুৱেশ্যন নাম্বাৰ 14ত কৈছে, ৰিড দ্য ৱৰ্ডছ অন দ্য হোৱাইট বোৰ্ড। হোৱাইট বোৰ্ড, বগা বোৰ্ডখনত কেইটামান শব্দ দিয়া হৈছে আৰু সেই শব্দকেইটা আমাক পঢ়িবলৈ কৈছে। তেন্তে আহা আমি শব্দকেইটা পঢ়ি চাওঁ। মুন, বোন, লেম্প, অল, ফৰেষ্ট, নাইট, চিপ, ভিলেজ, পলাইট, স্মলাৰ, এইকেইটা হৈছে আমাৰ হোৱাইট বোৰ্ডত দিয়া ৱৰ্ডকেইটা। মই আকৌবা পঢ়িছোঁ, মুন, বোন, লেম্প, অল, ফৰেষ্ট, নাইট, চিপ, ভিলেজ, পলাইট, স্মলাৰ। ইয়াৰ পাছত এটা কুৱেশ্যন দিছে, নাও write them down in alphabetical order. এতিয়া এই ৱৰ্ডকেইটা বাকচ, এইটো কি হ'ব, আমাৰ হোৱাইট বোৰ্ডৰ ভিতৰত যিকেইটা ৱৰ্ড পালোঁ আমি, সেই ৱৰ্ডকেইটা কি কৰিব দিছে, এই তলত দিয়া আঁচবিলাক আছে নহয়, এই আঁচ থকা এই ঘৰকেইটা, খালী ঘৰকেইটাত লিখিব লাগিব। আৰু অকল আমি লিখিলেই নহ'ব, কেনেকৈ লিখিব লাগিব, এলফাবেটিকেলি, অৰ্থাৎ এ পাছত বি হয়, বি পাছত চি, ডি, তেনেকৈ আমাৰ একাদ্ৰিক্ৰমে লিখাটোক আমি কি বুলি ক'ম, ইয়াত এলফাবেটিকেলি লিখিবলৈ কৈছে। ইয়াত প্ৰথমতে তোমালোকক কৈ দিছে, বি এ পাছত বি হয়, এ লগা আখৰ যিহেতু, শব্দ যিহেতু নাই, বি লগা আছিলে বোন, সেইকাৰণে আমাক কি লিখিলে, ইয়াত বোন লিখিলে। তাৰপাছত চোৱাচোন, চি ডি এইকেইটা আখৰ নাই, তাৰপাছত আছে এফ লগা আখৰ, এইটো এটা শব্দ আছে, এফ লগা ফৰেষ্ট আছে, সেইকাৰণে ফৰেষ্টটো ইয়াৰ পাছত লিখিলে। ইয়াৰ পাছত হোৱাইট বোৰ্ডখনত চোৱা, এফলৈকে হৈ গ'ল, জি লগা নাই, এইচ, আই, জে, কে, এইকেইটা লেটাৰ লগা নাই, তাৰপাছত এল লগা আছে, লেম, এল এ এম বি, লেম, সেইকাৰণে আমি ইয়াত লিখিব লাগিব লেম। এলৰ পাছত এম লগা এটা আছে, মুন, তাৰপাছত এন লগা আছে, নাইট, এইকেইটা আমি ইয়ালৈকে লিখিলোঁ। তাৰপাছত চালোঁ, এম এন হৈ গ'ল, অ' লগা নাই, তাৰপাছত পি, পি লগা এটা আছে, পলাইট, আমি ইয়াৰ পাছত কি লিখিলোঁ, পলাইট। কিউ আৰ এছ, কিউ আৰ নাই, এছ লগা আছে, এতিয়া চাম এছ লগা কেইটা আছে, এছ লগা চোৱাচোন দুটা আছে, প্ৰথমটোত আছে চিপ আৰু তাৰ পাছৰটোত আছে স্মলাৰ। এতিয়া আমি কি কৰিম, চিপ আৰু স্মলাৰ এই ৱৰ্ড দুটা লিখাৰ আগতে আমি কোনটো আগত লিখিম চাব লাগিব। প্ৰথম আখৰটো চালোঁ, এছ দুইটাতে আছে, ইয়াৰ পাছত চালোঁ এইচ আছে আৰু এটাত আছে এম। এতিয়া এইচ আৰু এমৰ ভিতৰত কোনটো আখৰ আমি এ বি চি ডিখিনি পঢ়োঁতে প্ৰথম পাওঁ, আমি জানো যে এ বি চি ডিখিনি যদি পঢ়োঁ তেন্তে এইচ আখৰটো প্ৰথম পাওঁ, সেইকাৰণে আমি এতিয়া লিখিম চিপ, আৰু ইয়াৰ পাছত লিখিম স্মলাৰ, হৈ গ'ল এচ হৈ গ'ল, তাৰপাছত টি ইউ নাই, ভি লগা এটা আছে, ভিলেজ এটা যিহেতু আছে আমি লিখি দিলোঁ, আৰু শেষত ডাব্লিউ লগা এটা আছে, আৰু ডাব্লিউ লগাটো হ'ল অল, আৰু আমি এইটো ৱৰ্ডো লিখি দিলোঁ। এনেকৈ তোমালোকে এই
ওয়ার্ড কেইটা অ্যালফাবেটিকেলি লিখিবা আর ইয়ার কারণে তোমালকে মোরে ভিডিওটো পোস্ট করে লবা আর ধুনিয়াকে তোমালকর বহি বা কিতাবত এইকেইটা লিখি রাখিবা। এবার আমি আলোচনা করো এই কোয়েশন আনসারর লাস্ট কোয়েশন, কোয়েশন নাম্বার 15। লুক এট দ্য পিকচার্স এণ্ড ৰিড দ্য সেন্টেন্সেস। লুক এট দ্য পিকচার্স, ছবিবিলাক চোৱা, এণ্ড ৰিড দ্য সেন্টেন্সেস, আৰু বাক্যবিলাক পঢ়া। তেন্তে আহা আমি ছবিবিলাক চাই বাক্যবিলাক পঢ়ি যাম। প্ৰথমৰ ছবিটোত এজনী ছোৱালী আছে, ছোৱালীজনীৰ তলত লিখা আছে জুৰি ইজ 3 ফিট টল, জুৰি 3 ফুট ওখ। তাৰ পাছত ছোৱালীজনীৰ নাম হ'ল মিলি। মিলিৰ বিষয়ে লিখিছে মিলি ইজ 3 ফিট এণ্ড 6 ইঞ্চেছ টল, তাৰ মানে মিলিয়ে 3 ফুট আৰু 6 ইঞ্চি বেছি ওখ। তাৰমানে জুৰি অকল 3 ফুট ওখ আছিলে কিন্তু মিলি 3 ফুট হৈও আৰু 6 ইঞ্চি বেছি ওখ। আৰু শেষত ৰিণী নামৰ ছোৱালীজনীৰ কথা কৈছে ৰিণী ইজ 4 ফিট টল, ৰিণী কিমান তেন্তে জুৰি 3 ফুট, মিলি 3 ফুট 6 ইঞ্চি আৰু ৰিণী নামৰ ছোৱালীজনী 4 ফুট ওখ। তাৰমানে কি হ'ল, জুৰিতকৈ মিলি ওখ আৰু মিলিতকৈ ৰিণী ওখ। আৰু যদি আমি আটাইকেইজনী ছোৱালী যদি চাওঁ তেন্তে আটাইতকৈ বেছি ওখ ছোৱালীজনী হৈছে ৰিণী আৰু আটাইতকৈ চাপৰ ছোৱালীজনী হৈছে জুৰি, আৰু জুৰিতকৈ বেছি ওখৰজনী মিলি আৰু মিলিতকৈ বেছি ওখৰ ছোৱালীজনী হৈছে ৰিণী। হ'ল, ইয়াৰ পাছত আমাক আৰু এটা কুৱেশ্যন দিছে নাও ফিল ইন দ্য ব্লেংকছ, এতিয়া খালী ঠাইবিলাক পূৰ কৰা, চুজিং দ্য কাৰেক্ট ৱৰ্ড ফ্ৰম দ্য হেল্প বক্স। হেল্প বক্স এটা সহায়কাৰী আমাক বাকচ দিছে, এই বাকচত থকা শব্দবিলাক ব্যৱহাৰ কৰি আমি তলত দিয়া খালী ঠাইবিলাক পূৰ কৰিব লাগিব। বাকচত কি কি শব্দ দিছে, টলাৰ, টল, টলেষ্ট। টলাৰ মানে বেছি ওখ, টল মানে ওখ, আৰু টলেষ্ট মানে আটাইতকৈ ওখ। এই ৱৰ্ডকেইটা ব্যৱহাৰ কৰি আমি তলত দিয়া খালী ঠাইকেইটা পূৰ কৰিব লাগিব। আমি আগৰ ভিডিঅ'ত যেতিয়া আমাৰ ডিগ্ৰী, কম্পেৰেটিভ ডিগ্ৰী, পজিটিভ কম্পেৰেটিভ আৰু ছুপাৰলেটিভ ডিগ্ৰীৰ বিষয়ে আলোচনা কৰিছিলোঁ তেতিয়া এটা কথা কৈছিলোঁ যে মূল যিটো ৱৰ্ড থাকিব, ভাৰ্ব থাকিব, তাত একেটা ৰূপতে থাকিব, বেছি ভাল, বেছি ওখ, বেছি শকত, বেছি সৰু, অৰ্থাৎ সেই পজিটিভ ডিগ্ৰীটোতকৈ যদি বেছি বুজায় তেতিয়া আমি কি কৰোঁ, ই আৰ লগাওঁ, বা আমাৰ যদি চিলেবল বেছি হয় তেতিয়া আমি মোৰ লগাওঁ। আনহাতে যদি ছুপাৰলেটিভ ডিগ্ৰী লিখিব লাগে আমি তেতিয়া EST লগাওঁ, নহ'লে বা মষ্ট লগাওঁ। গতিকে এইকেইটাত আমাৰ কি হয়, তলাৰ আছে তাৰমানে বেছি ওখ, তল মানে হ'ল ওখ, আৰু টলেষ্ট মানে হ'ল আটাইতকৈ ওখ। এতিয়া এই শব্দকেইটা ব্যৱহাৰ কৰি আমি তলৰ খালী ঠাইকেইটা পূৰ কৰিম। প্ৰথমত দিছে জুৰি ইজ এ, আমি ইয়াত জানো যে জুৰি কি হয়, এজনী ওখ ছোৱালী। জুৰিতকৈ ওখ যিহেতু মিলি আৰু ৰিণী আছে, গতিকে আমি লিখিম জুৰি ইজ এ টল গাৰ্ল। 2 নম্বৰত আমি চাওঁ মিলি ইজ, মিলি কি হয়, দেন জুৰি লিখা আছে, জুৰিতকৈ মিলি জুৰিতকৈ কি হয় ওখ, কিমান ওখ, 3 ফুট 6 ইঞ্চি, তাৰমানে 6 ইঞ্চি বেছি ওখ। সেইকাৰণে কি কৰিম, তল মানে ওখ, তলাৰ মানে বেছি ওখ, গতিকে আমি ইয়াত লিখিম মিলি ইজ টলাৰ দেন জুৰি। আৰু লাষ্ট কুৱেশ্যনটোত আছে ৰিণী ইজ দ্য, আৰু আছে ইফালে অফ দ্য 3, এই 3গৰাকীৰ ভিতৰত ৰিণী কি হয়, ৰিণী আটাইতকৈ ওখ। আৰু আটাইতকৈ ওখ বুলি ক'লে আমি ছুপাৰলেটিভ ডিগ্ৰী লিখোঁ, আৰু লগত আমাৰ কি থাকে, মূল শব্দটোৰ লগত EST থাকে, আৰু যদি কেইবাটাও চিলেবল থাকে, এটাতকৈ অধিক চিলেবল হ'লে আমাৰ মষ্ট থাকে। গতিকে আমাৰ ইয়াত কি হয়, তলটোৰ লগত EST লগা এটা আছে, টলেষ্ট, ইয়াত আমাৰ হ'ব তেন্তে ৰিণী ইজ দ্য টলেষ্ট অফ দ্য 3, এই আটাইকেইগৰাকী, এই 3গৰাকীৰ ভিতৰত আটাইতকৈ ওখ। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানতে লেশ্যন 1ৰ কুৱেশ্যন আনচাৰ ডিছকাশ্যন আমাৰ শেষ হৈছে। আশা কৰোঁ তোমালোকে আটাইবিলাক কুৱেশ্যন আনচাৰ ভালদৰে বুজিব পাৰিছা, আৰু যদি ইয়াত তোমালোকৰ কিবা জানিব লগা থাকে বা সুধিব লগা থাকে তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট কৰি দিবা, আৰু মই যিবিলাক নোট তোমালোকক দি দিছোঁ, কুৱেশ্যন আনচাৰ যিবিলাক কৰাই দিছোঁ, সেই কুৱেশ্যন আনচাৰবিলাক লিখিবৰ কাৰণে তোমালোকে মোৰ ভিডিঅ'টো পোষ্ট কৰি বহি বা কিতাপত নোট কৰি ৰাখিবা, আৰু ইয়াৰ পাছত মই তোমালোকৰ বাবে আন পাঠ এটা লৈ আহিম। গতিকে এতিয়াও কওঁ, যদি কোনোবাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বুটামটো অন কৰি থ'ব। তেন্তে আজিলৈ ইমানতে মোৰ এই ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।